নমস্কাৰ আজি আমি এটা একদম ধুনীয়া টপিকৰ ওপৰত ভিডিঅ'টো বনাব যাইছোঁ গতিকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব যাতে মানে আপোনালোকে গোটেইখিনি বস্তু বুজি পায় সো আমি কেইদিনমান আগতে এনেকুৱা এটা ভিডিঅ' বনাইছিলোঁ য'ত আমি কি কৰিছিলোঁ যে কাঠ পেঞ্চিল ইউজ কৰি এই যে মোৰ তাত বৰ্তমান যে ইউজ হৈছে মাইকটো এনেকুৱা এটা একদম চিম্পল মাইক বনাইছিলোঁ যে মোবাইলত কানেক্ট নকৰাকৈ ডাইৰেক্ট হেডফোনত কানেক্ট কৰি আমি মানে মাইকটোত যিখিনি মানে শব্দ ৰেকৰ্ড হৈছে বা শব্দখিনি পৰি আছে মাইকটোত সেই শব্দখিনি আমি হেডফোনত ডাইৰেক্ট শুনি আছিলোঁ যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিম সো আজি আমি কি কৰিম সেই কাঠ পেঞ্চিল ইউজ কৰি মানে কাঠ পেঞ্চিলৰ ভিতৰত যিখিনি আমি গ্ৰাফাইট থাকে সেই গ্ৰাফাইটখিনি ইউজ কৰি আমি কি কৰিম এটা সিম্পল বাল্ব এটা বনাম মানে লাইট এটা বনাম ফিলামেন্টৰ বাল্ব এটা LED বাল্ব নহয় মানে আমি ট্ৰাই কৰি চাম কি হয় সো আমি বেছি দেৰি নকৰি বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সো প্ৰথমতে আমাক লাগিব এনেকুৱা যিকোনো কাঠ পেঞ্চিল মই মানে ফালি লৈ আহিছোঁ ভিতৰৰ যিখিনি গ্ৰাফাইট আছে সেইখিনি ওলাবৰ কাৰণে সো এইখিনি যাতে পৰি নাযায় সেইকাৰণে মই টেপেৰে কানেক্ট কৰা আছে এই গ্ৰাফাইটডাল লাগে আমাক এইডাল সো এনেকুৱাকৈ মই বেছি টাইম ইউজ কৰাৰ কাৰণে বা বেলেগ যদি প্ৰথমবাৰ নহয় সেইকাৰণে মই বেছিকৈ লৈ আছোঁ এইখিনি হ'লে আমাৰ চাফিচিয়েণ্ট এইখিনিতকৈ বেছি আমাক নালাগে সো নেক্সট টাইম আমাক লাগিব যিকোনো তাঁৰ মানে যাতে আমি বাল্বটো জ্বলাব পাৰোঁ এইখিনি তাৰপিছত আমাক লাগিব এনেকুৱা যিকোনো এটা বেটাৰী মই লৈ আছোঁ এইটো আমি প্ৰথমতে কি কৰিম এই যিডাল গ্ৰাফাইট আছে এই গ্ৰাফাইটডাল যাতে আমি মানে যিকোনো ঠাই এটাত ফিক্স কৰি ল'ব পাৰোঁ তাৰ কাৰণে মানে তাৰৰ লগত যাতে ফিক্স কৰি ল'ব পাৰোঁ সেইটো ব্যৱস্থা কৰি ল'ম সো মই তাৰ কাৰণে লৈ আছোঁ ৰুবিক কিউব এটা মানে বেলেগ একো নাপালোঁ মই এইটো পালোঁ উঠাই লৈ আহিলোঁ সো আমি ৰুবিক কিউবটোৰ ওপৰত এই তার দুডাল এনেকুৱাকৈ ফিক্স কৰি ল'ম যাতে আমি ওপৰত গ্ৰাফাইটডাল এনেকুৱাকৈ দি ল'ব পাৰোঁ সো ফিক্স কৰি লওঁ আমি সো আমাৰ এনেকুৱাকৈ মই গ্ৰাফাইটডাল এই তার দুডালৰ লগত যাতে ফিক্স হৈ থাকে এনেকুৱাকৈ কানেক্ট কৰি লৈছোঁ তাৰপিছত আমি কি কৰিম তার দুডাল ডাইৰেক্ট বেটাৰীত কানেক্ট কৰিব লাগে কিন্তু যাতে আমি সুইচটো দি আমি একচুৱেলি চাব পাৰোঁ কোনখিনি টাইমত কি হৈছে গতিকে মই ইয়াতে মানে সুইচ এটা লগাই লৈছোঁ সো এইটো আমাৰ সুইচ লগাই থৈ দিয়া আছে এইটো তাৰপিছত আমি এই তার দুডাল কি কৰিম বেটাৰীত লগাই দিম সো আমাৰ তাৰপিছত একদম চিম্পল লাইট এটা মানে বাল্ব এটা হৈ যাব পাৱাৰ সোৰ্স এইটো বেটাৰীটো ইয়াতে আছে তাৰপিছত আমাক কি লাগে আমাৰ এইটো মানে এটা সিম্পল একদম বাল্ব এটা তাৰপিছত বাল্বটো আমি ইয়াতে থৈ ল'লোঁ তাৰপিছত আমাৰ এইটো আছে সুইচটো সো যদি আমি সুইচটো অন কৰোঁ জ্বলে নে নজ্বলে তাৰপিছত চাম আমি সো এইটো সোমাই দিলোঁ আমি ইয়াতে সো আমি এতিয়া সুইচটো অন কৰিব গৈ আছোঁ জ্বলে নে নজ্বলে চাম আমি সো 3 2 1 আমাৰ এইখিনি গৰম হৈ আছে গৰম হৈ প্লাষ্টিক পুৰা গৈ মানে ধোৱা হৈ গৈছে সো লাইট বৰ্তমানলৈকে জ্বলা নাই চাব পাৰে আমাৰ কানেকশ্যনটো ঢিলা হ'ব পাৰে সো অলপ জ্বলি আছে ছাইডৰ ফালে খুলি চাওঁ আমি কি হৈ আছে ভিতৰত কানেকশ্যনটো অকণমান প্ৰব্লেম হৈছে সো আমাৰ শ্বৰ্ট হৈ আছে সেইকাৰণে আমাৰ জ্বলা নাই সো আমি কানেকশ্যনটো ঠিক কৰি চাওঁ সো এইবাৰ আমি কানেকশ্যনখিনি যিমান পাৰি মানে টাইট কৰিব চেষ্টা কৰি অকণমান মানে আগতকৈ টাইট কৰি দিছোঁ এইবাৰ আমি সুইচ অন কৰি চাম যে জ্বলে নে নজ্বলে সো 3 2 1 ষ্টাৰ্ট বৰ্তমানলৈ জ্বলা নাই ধোঁৱা ওলাই আছে জ্বলি আছে অকণ অলপ ছাইডত জ্বলিল সো ছাকচেছফুল সো জ্বলি আছে পোহৰ ওলাই আছে ইয়া দেখা পাই আছে জ্বলি আছে সেইটো বাৰু আমাৰ বেছি গৰম হয় প্লাষ্টিকখিনি পুৰা যায় আছে কিন্তু এইডাল আমাৰ ফিলামেণ্টডাল জ্বলি আছে সো আমাৰ বাল্বত মানে এনেকুৱাকৈ কাম কৰি দেখা পাইছে আপোনালোকে ইয়াৰ পৰা পোহৰ ওলাই আছে দেখা পাই আছে আমাৰ যিটো ফিলামেণ্টৰ যিটো বাল্ব থাকে একদম সেম প্ৰচেছত কাম কৰে সো দেখা পাই আছে আপোনালোকে ছাইডত ধুনীয়া পোহৰ ওলাই আছে আমাৰ ইয়া সো মই ৰাতি ট্ৰাই কৰি চাম ইয়াৰ নেক্সট ক্লিপটো আমি ৰাতি চাম কিমান পোহৰ হয় সো দেখা পাই আছে দিন হৈ আছে আমাৰ কিন্তু কিমানখিনি মানে পোহৰ হৈ আছে এই দিনতো সো দেখা পাই আছে আমাৰ নৰ্মেল একদম চিম্পল বাল্ব সো যদি মই এইটোৰ ভিতৰত সোমাই দিওঁ অকণমান মানে বাল্ব দেখা হ'ব সো দেখা পাই আছে জ্বলি আছে আমাৰ বাল্বটো এইখিনি পুৰি গ'ল অলপ আগতে এইটোৱে আমাৰ একদম চিম্পল মানে পেঞ্চিলৰ পৰা বনোৱা এটা লাইট বা এটা বাল্ব এটা সো ইমান গৰম আছে ভিতৰত চাওক এইটো গৰম হৈ গলি গ'ল সো আমাৰ জ্বলিয়ে আছে পোহৰ দিয়ে আছে কিন্তু আগতকৈ অকণমান কমি যায় আছে
কমি কমি যাই আছে মানে কি ইয়াৰ সাইডত যিখিনি অক্সিজেন আছে অক্সিজেনৰ লগত গ্ৰাফাইটডাল ৰিয়েকশ্যন হয় মানে পুৰি পুৰি যাই আছে গ্ৰাফাইটডাল মানে কমি যাই আছে সেইকাৰণে আমাৰ পোহৰটো কমি যাই আছে ইয়াত মেইনলি কি হয় যে গ্ৰাফাইটডালৰ মাজেৰে যেতিয়া ইলেক্ট্ৰিচিটি পাছ কৰে ইয়াৰ ৰেজিষ্টেন্সৰ কাৰণে ই হিট হয় আৰু যেতিয়া ই বেছি হিট হয় তেতিয়া ই গ্লো কৰে আৰু এনেকৈ কি হয় ইয়াৰ পৰা আমি পোহৰ দেখা পাওঁ সো পুৰি গ'ল মোৰ ৰুবিক্স কিউবটো এনে যাব সো আমি নুমাই দিলোঁ সো বৰ্তমান আমি একদম আন্ধাৰত আছোঁ আমাৰ গোটেইখিনি সেটআপ কমপ্লিট আছে মানে আমাৰ এইটো আমাৰ যিটো বাল্ব বনাইছিলোঁ আমি একদম সিম্পল তাৰপিছত এইটো বেটাৰীটো এইটো চুইচটো সো আপোনালোকে চাব পাৰে মোৰ ওপৰত এয়া এইটো জোনটো ওলাই আছে এইটো সো আমি একদম আন্ধাৰতে আছোঁ প্ৰায় চাৰিওফালে একো দেখা নাপায় সো আমি এতিয়া ট্ৰাই কৰি চাম যে কিমান পোহৰ হয় এই লাইটটোৰ পৰা সো লাইটটো অফ সো 3 2 1 সুইচ অন কৰি দিলোঁ সো আমাৰ বৰ্তমানলৈকে জ্বলা নাই সো মই যদি ফ্লাছটো জ্বলাই লওঁ দেখা পাব বৰ্তমানলৈকে আমাৰ জ্বলা নাই সুইচটো অন কৰা আছে ইয়া চাব পাৰে সো অকণ অলপমান ধোঁৱা ওলাই আছে ওপৰত ৰিয়েকশ্যন হৈ আছে পানী ওলাই আছে ফাটি গ'ল সো আমাৰ এইটো ফেল হৈ গ'ল কাৰণ ইয়াতে অকণমান পানী আছিল কিজানি সো বেছি ৰিয়েকশ্যন হয় মানে বতাহো বহুত দি আছে সো ফাটি গ'ল এইটো সো আমি নেক্সট ট্ৰাই কৰিছোঁ সো আমি এইবাৰ নেক্সট আৰু এডাল লগাই দিছোঁ ইয়াতে সেইডাল ভাঙি গ'ল ইয়াত পেলাই দিলোঁ আমি নেক্সট এডাল লগাই দিছোঁ সো ইয়াতে বহুত বতাহ দি আছে আমি নদীৰ পাৰত আছোঁ গতিকে অক্সিজেন ছাপ্লাইটো বেছিকৈ পাই আছে ৰিয়েকশ্যনটো মানে বেছি ভালকৈ হৈ আছে সো আমি ইয়াত মানে অক্সিজেন ছাপ্লাইটো কম কৰিবৰ কাৰণে এইটো দি দিলোঁ সো 3 2 1 আকৌ একবাৰ ষ্টাৰ্ট কৰি দিলোঁ সো এইবাৰ কি হয় চাব বাৰু তো যদি জ্বলে মই ফ্লাছটো অফ কৰি দিম কিমান পোহৰ হয় আমি দেখা পাম ধোঁৱা ওলাই আছে সো আমি বৰ্তমান নদীৰ পাৰত আছোঁ গতিকে ইয়াত অক্সিজেনটো বহুত বেছি পাইছে কাৰণ বহুত বতাহ বলি আছে সো আমাৰ বাল্বটোৱে ভালকৈ কাম কৰিব পৰা নাই আৰু লগতে কি হৈ আছে যে যিকেইডাল তাঁৰ আছিল তাৰ মূৰকেইটা পুৰি গৈছে অলপ আৰু সেইকাৰণে কি হৈছে যে কানেকশ্যনখিনি টাইট কৰি দিব পৰা নাই আৰু সেইকাৰণে আমি কি কৰিছোঁ যে ঘৰত আমি এক্সট্ৰাকৈ আনি লৈ নতুন তাঁৰ দি আমি ট্ৰাই কৰি আছোঁ আমি ঘৰত যিবিলাক বাল্ব ইউজ কৰোঁ সেই বাল্ববিলাকত যিটো গ্লাছৰ মানে ওপৰত কভাৰ থাকে সেই গ্লাছৰ কভাৰটোৰ ভিতৰত কিছুমান মানে গেছ ভৰাই দিয়া হয় যেনে ধৰক আৰ্গনটো বেছিকৈ ইউজ কৰা হয় যাতে মানে কি আমাৰ যিডাল ভিতৰত ফিলামেণ্ট থাকে সেই ফিলামেণ্টডালৰ যিটো মানে লাইফ সেইটো বেছি হৈ যায় মানে বেছি দিন ইউজ কৰিব পাৰোঁ আমি আৰু জেনেৰেলি আমাৰ নাইট্ৰজেন হিলিয়াম নিয়ন এইবোৰ ইউজ কৰা হয় চ' আমাৰ ইয়াত যিহেতু আমি তাত একো ইউজ কৰা নাই মানে আমাৰ খোলাকৈ থৈ দিয়া আছে খুলি থৈ দিয়া আছে চ' আমাৰ বাহিৰৰ যিবোৰ অক্সিজেন আছে অক্সিজেনৰ সংস্পৰ্শত সেই গ্ৰাফাইটডাল আহি আছে আৰু তাৰ ফলত কি হৈছে ৰিয়েকশ্যন হৈ লাষ্টত মানে পুৰি যায় আছে মানে শেষত পুৰি যায় আছে আৰু সেইকাৰণে বেছি টাইম মানে আমাৰ এই বাল্বটোৱে কাম কৰা নাই এয়া আপোনালোকে দেখা পাই আছে মই বেলেগ একো লাইট ইউজ কৰা নাই অকল আমি যিটো মানে বাল্ব বনাইছোঁ মানে আমাৰ যিডাল গ্ৰাফাইট জ্বলি আছে সেইডালে কাম কৰি আছে আৰু চাব পাৰে কিমান ধুনীয়া পোহৰ হৈছে আৰু মই যদি হাতখন ওচৰত লৈ যাওঁ আপোনালোকে দেখা পাই আছে মানে এটা আইডিয়া কৰিব পাৰে যে কিমান পোহৰ হৈ আছে এইটোৱে আছিল আমাৰ একদম চিম্পল বাল্ব এটা বা লাইট এটা চ' আমি ঘৰতে আমাৰ কাঠ পেঞ্চিল এডাল ইউজ কৰি বনাব পাৰোঁ চ' এইটোৱে আছিল আমাৰ এডাল পেঞ্চিলৰ পৰা বনোৱা একদম চিম্পল বাল্ব এটা বা লাইট এটা আমি জ্বলাই চালোঁ চ' যদি আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু যদি এনেকুৱা কিছুমান ভিডিঅ' আপোনালোকে চাই থাকিব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই অসম